মনো কলো কি মো গুটে ল্যান্ড ভ্যালু উলিয়ালো একর নোলাবগে সাগে হেমন্ত আসাম ও বো হ্যালো হেমন্ত ওয়েলকাম টু মাই লাইভ স্ট্রিম আজি একু বনুয়া নাই নেকি তো আজি রুটি সুটি বনুয়া নাই নেকি পম্পিয়ে কঙ্গনা বা আপনার ঘর কত মূর ঘর নগাঁও হয় দে কঙ্গনা আর তোমার ঘর কত জানাবা দেখিছো শুই পোৱা নাই মই দেখিও পোৱা নাই 1 কোটি টকাও শুনিছোঁহে মানে যে কাউণ্ট কৰে যে মানুহ সদায় প্ৰেমত পৰে মই অকল বিপদত পৰহে কোনো ভগৱান থাকেনো বিপদৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে ভগৱান মানিবা মীনাক্ষী শৰ্মা গোস্বামী নগাঁও ক'ত নগাঁৱৰ আমাৰ কাছমাৰী বুলি কয় মীনাক্ষী আৰু তোমাৰ ক'ত জনাবচোন তুমি নগাঁৱৰ নেকি বাৰু ময়ো নগাঁৱৰ পৰা হয় নেকি নগাঁও কোন কোন জেগাৰ জনাব নগাঁৱৰ কোনোবা আছে যদি কোন কোন জেগাৰ জনাবচোন লাগেনে লাইফ টুগেডাৰ কৰিবিচোন কেনেকৈ কৰে বা মোৰ ঘৰ ধমধমা পলাশবাৰীত হয় নেকি টিভিত দেখিছে চাগে আৰু ৰঞ্জুৱে আসাম ফুডি বয় মই গুৰেশ্বৰৰ পৰা অ'কে মই নগাঁৱৰ পৰা কৈছোঁ মীনাক্ষী হয় নগাঁও ৰহা অ' ৰহা আচ্ছা আমাৰ এইখিনি কাছমাৰী কয় মানে খাগৰিজান ব্লকটো পোৱা ন তোমালোক টাউন আহিলে খাগৰিজান ব্লকৰ পৰা সোমাই আহিব লাগিব 1.5 কিলোমিটাৰত 2 কিলোমিটাৰ মানে হ'ব বাইকৰ লোকেশ্যন ৰাখিম হয় নেকি টিভি চাই পোৱা নাই কৈছে হেমন্ত আসাম ৰহা অ'কে ৰহা দুগৰাকী আছে ন মীনাক্ষীও ৰহা আকৌ হেমন্তো ৰহাৰে হয় পম্পী দেহা এয়া কি কৰি আছে পম্পী দেহা হাই পম্পী দেহা মাতি আছে অ' সুদেশন ওয়াহাকা ওয়েদাৰ কেচা হে মেম কিয়া হে না ভাই আমাৰে যো ইয়াৰ পৰা আসাম কা যো ক্লাইমেট হে আভি তো খেতি কা হে না তো খেতি কা সিজন হে ইসলিয়ে ইয়াৰ পৰা বাৰিশ হৈ ৰহি হে লগাতাৰ লেকিন কল সে বাৰিশ থম গই হে আৰু কল সে ধূপ আ ৰহি হে বহুত গৰমী হে ভাই টিভি বেয়া অ'কে আমাৰ 1 কৰোৰটো বাদেই দিয়া 10 টকা এটা পাবলৈ নাই এইটোক দেও ধৰি লৈ পেলাই এইটোক দে ৰাহুল কলিতা হাই ৰাহুল কলিতা ৱেলকাম টু মাই লাইভ ৰিমা দেউৰী অ' বা গুড মৰ্ণিং ফুৰ প্ৰভাত মই যাম আৰু মোক কেনেকৈ কৰে এতিয়া জানি ল'ব লাগিব ৰ লাইভ টুগেডাৰটো সুদৰ্শন দিৱান ব্লগ আচ্ছা আচ্ছা লোহিত কুমাৰ গুড মৰ্ণিং কেনেকৈ কৰে ৰচোন মই চাওঁ ৰচোন অপশ্যনটো ক'ৰবাত কোনোবাই জানে নেকি লাইভ টুগেডাৰ কেনেকৈ কৰে প্লিজ অকণমান কৈ দিয়ক জানে যদি আৰ্ণৱ থেংক ইউ ছ' মাছ আকৌ আহিছা লোহিত কুমাৰ গুড মৰ্ণিং ইয়াৰ পৰা পৰসো সে বাৰিশ লাগি হে অ'কে আমাৰে ইয়াৰ পৰা তো লগাতাৰ বাৰিশ হৈ ৰহি হে ৰাহুল লাইভ টুগেডাৰ কেনে কে লিয়ে এম পি প্ৰডাকশ্যন চাহ খালানে বা খালো ধ্ৰুৱ বৈশ্য গুড মৰ্ণিং সুপ্ৰভাত ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম ব্ৰেকফাষ্ট কৰিলেনে কৰিলোঁ ৰোহিত কৰিলোঁ আৰু লাইভটোত এটা এটা লাইক কৰি দিব দেই সকলোৱে কোনোবাই যদি লাইভটোত লাইক কৰা নাই লাইভটোত লাইক কৰি দিব ছুপাৰ বাইক লোৱালে ডিউক এখন ল'মটো 1 লাখ কৈছে অলপ কম হ'ব বুলি পেলাই কৈছে তাই কিমান লোৱা ল'লে এখনেই লৈ লোৱা টকা থ'ব জেগা নাই ন টকা থ'ব জেগা নাই বাচা তোমাৰ 100 ৰুপিজটো যে তুমি নিদিলা স্কেনাৰটো বিচাৰিলোঁ তাৰপিছত তোমাৰ মনো হৈ লওক এতিয়া মই তোমাক দিম দেই তুমি নিদিলা আকৌ স্কেনাৰটো ল'ৰাক মেছেজ কৰিব দি আছিলোঁ এটাই খাই এতিয়া খাই হৈছে অ'কে ছুপাৰ বাইকখন ল'বলৈ 13 লাখ হ'ব অ' কৃষ্ণ অ' কৃষ্ণ হ'ব 13 টকাও নাই হাতত 13 টকাও নাই হাতত ঠাণ্ডা মৌচুম অ' আচ্ছা আমাৰ ইয়াৰ পৰাতো বহুত গৰমী হে সুদৰ্শন জি ৰাজদীপ গুড মৰ্ণিং সুপ্ৰভাত বি হীৰা হাই বি হীৰা কাহা চে হে আপ ৱেলকাম টু মাই লাইভ ষ্ট্ৰীম ক'ত কি কৰিলে লাইভ টুগেডাৰডাল হ'ব অকণমান ট্ৰাই কৰি চাওঁ ৰ হা 1 টকা নাই ষ্টাৰ্টে পুলহে আহিলে দেখোন কিবাহে ওলাল গৰবা হ'ব এতিয়া
লাইফ টুগেদাৰ কৰিবলৈ যাওঁতে ইয়ে হালাতহে মেৰি